সমুদ্রত ড্রেগনৰ হেনচকু ক্ৰুধিবলৈ এতিয়া সর্বতোপকাৰে সাজু হৈছে ভাৰতীয় নৌসেনা হিন্দ মহাসাগৰত চীনৰ আগ্ৰাসন ৰোধৰ বাবে ভাৰতীয় নৌসেনাত অন্তৰ্ভুক্ত কৰা হৈছে বহু শক্তিশালী যুদ্ধ জাহাজ সাবমেৰিন আইএনএছ মুৰগাঁও যুদ্ধ জাহাজৰ পাছত এবাৰ ভাৰতীয় নৌসেনা চামিল হৈছে আইএনএছ ফাগিৰ আৰু স্কৰ্পিয়ন ক্লাছৰ এখন সাবমেৰিন নিৰ্মাণ কৰি উলিয়াইছে মাজগাঁও ডাকিয়াৰ্ড লিমিটেডে অত্যাধুনিক প্ৰযুক্তিসম্পন্ন এই সাবমেৰিনত উপলব্ধ নেভিগেশ্যন ট্ৰেকিং লগতে বহু অত্যাধুনিক মাৰণাস্ত্ৰ সংলগ্ন কৰা হৈছে আইএনএছ ফাগিৰত 2021 ফুট দৈৰ্ঘ্যৰ এই সাবমেৰিনত ব্যৱহাৰ কৰা হৈছে 4টাকৈ ডিজেল ইঞ্জিন পানীৰ ওপৰেৰে 20 কিলোমিটাৰ প্ৰতি ঘণ্টা আৰু পানীৰ ভিতৰত 37 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগত গতি কৰিব পাৰে এইখন সাবমেৰিনে আৰু সমুদ্ৰ পৃষ্ঠৰ 350 ফুট গভীৰলৈকে যাব পাৰে এই বিশেষ শক্তিসম্পন্ন সাবমেৰিন ইয়াৰ উপৰিও এণ্টিছিপ মিছাইলৰ উপলব্ধ এইখন আইএনএছ ফাগিৰত এতিয়া নৌসেনাত এইখন সাবমেৰিনৰ অন্তৰ্ভুক্তিয়ে শক্তি বৃদ্ধি কৰিছে ভাৰতীয় নৌসেনা ND24 Live Concert 2022 24 December Srimant Shankardev Kalakshetra Bioli Tini Bazar Para Non-Stop Collect your passes now